বিহুৱান আহিব এই বছৰ। বিশেষত্ব কি থাকিব? আমাৰ সচৰাচৰ মনোৰঞ্জন ধৰ্মী গীতবিলাকে আমি বিহুৱানত কৰোঁ। বিহুৰীয়া যিবিলাক গীত আপোনালোকে চেনিমাই পখিলা ঈশ্বৰ ইত্যাদিকে ধৰি মাছলৈ গৈছিলোঁ, সেই একে ধৰ্মীয় গীত ৰাইজৰ মনত ফূৰ্তি দিবৰ কাৰণে এই উৎসৱমুখৰ পৰিৱেশ এটাত। গতিকে আমাৰ বিহুৱানখন অচিৰে মুক্তি লাভ কৰিব এইটো মাহতে, তাৰ কামবিলাক সম্পূৰ্ণ হৈছে। তিতি তিতাপাত বুলি এটি গীত কৰিছোঁ, মানে কাহিনী যদি কৈ নিদিওঁ আপোনালোকে শুনিলে নিশ্চয় গম পাব গীতটি। দুখাই গাই দিব নোৱাৰিনে? মই এতিয়া গাব নোৱাৰিম, আৰু আপোনালোকে নিশ্চয় খুব সোনকালে মুক্তি লাভ কৰিব ডিচেম্বৰ মাহৰ শেষৰ ভাগত। হয়।